খবর আপনার নিশ্চয় ভাল আর ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল জিস ইজ ব্লগ আর আজি দিন কি করো সেই সকল মানে দেখাই যাম আর এটা মানে মেগি খাও আর ভাবি চাকে এই দুটা খালা দিয়ে কিনো খাই যায় আসলে এই দুটালক সবস্টিক কয় কিন্তু মানে সরবার কিনা নাই পাপাই বনাই দিছে সেহেদি মানে বাহেদি এনেকে চাফা করে দিছে বারো খাই লম নাকি আর বহুত গরম আছে এই মাত্র গেছৰ পৰা নমাই আনিছো ন ও মই দাঁত কেইটা খেয়াল বহুত গরম খাই লওঁ ঠাণ্ডা হ'ব লাগিব সেইকাৰণে খাই লওঁ তাৰপিছত লগ পাম আৰু এতিয়া আচলতে দেখা পাইছে চাগে ইমান স্পীডত যাই আছে কাৰণ মই স্পীডত চলাকে কৰিয়ে দিছোঁ যাতে আপোনালোকৰ সকলোৰে চাই বেয়া নালাগে এইখিনি আৰু আমনি নাপায় যাতে সেইকাৰণে মই ইয়াতে দি দিছোঁ তেন্তে চাওক হৈ গ'ল এয়া মোৰ বনোৱা আৰু এতিয়া মায়ে আনিছে তৰমুজ আৰু মই তৰমুজ একদম আৰু বনোৱা আৰু খাই দিওঁ আৰু ন কি একবাৰ আনিছিল আৰু দুদিন আগতে শেষ হৈ গ'ল মই দুদিনতে শেষ কৰি মানে তিনিদিন মানে বহুত ডাঙৰ এটা মানে এবাৰ দুটা আনিছে ডাঙৰ ডাঙৰ তাকে মই শেষ কৰি দিওঁ খাব পাৰি মই মানে দাদাই পাপাৰ লগত কোনোবা গৈ মানে ওচৰতে গৈছিল দাদাৰ শ্বাৰ্টটো আৰু ড্ৰেগন ফ্লাই যেন সেইবোৰ চিনি এটা বাৰু আমি হেলিকপ্টাৰ বুলি কওঁ এনে এইটো মানে সেই ড্ৰেগন ফ্লাইটো এটা হাতৰ ইয়াৰ এইখিনি জেগাত উঠি আহিছে দেখাই দিওঁ কিয় তাতে কিবা মায়ে ইয়াতে থৈ দিছে মানে এটা আমাৰ এটা পেৰট এটা আছিল মানে ভাটৌ চৰাই সেইটোৰ বাঁহটোত থৈ দিছে সেইটো ড্ৰেগন ফ্লাই আৰু এতিয়া মই বনাব চেৱে তাৰ কাৰণে মই বেলেগ এদিন ৰেচিপিটো দি দিম আজি এনে মানে দেখাই দিওঁ এনে অলপ মানে ক্লিপ চাই লওঁ আহক এইয়া হ'ল আমাৰ চেৱে হ'লে আৰু এতিয়া আৰু এইয়া হৈ গ'ল আমাৰ চেৱে ধুনীয়া এটা গোন্ধ ওলাইছে দেই খীৰ কাৰণ খীৰটোৰে সঁচাকৈ বহুত বেছি টেষ্টি হয়